Dear students and friends, welcome to my YouTube channel DG All in One. Hokulu chatra chatri totha bondhu bogoke mu YouTube channel loi swagatam janaisu. Tumaloke jana je iar agor video tut moi Gunotsav 2017 sonor class 2 pothonor ingraji pothonor duta frame ami alochona koilu kene dhorone pohibo lage. Iar pisot aji ami ingraji frame 3 4 aru 5 ekita ami ভালদৰে পঢ়িবলৈ চেষ্টা কৰিম ভিডিওটো আৰম্ভণি কৰাৰ আগতে এটা অনুৰোধ জনাইছো যি সকল ব্যক্তিয়ে প্ৰথমবালৈ মোৰ YouTube চেনেলটো চাইছে অনুগ্ৰহ কৰি সাবস্ক্রাইব কৰি ল'ব এনে ধৰণৰ নতুন ভিডিও পাই থাকিবলৈ আৰু ভিডিওবিলাক ভাল লাগিলে লাইক কৰিব বন্ধু-বৰ্গৰ মাজত শেয়ার কৰিব যাতে ইয়াৰ পৰা আনে উপকৃত হয় তেতিয়াহে বলকছন ভিডিওটো আৰম্ভ কৰো মৰম ছাত্রছাত্রী সকল তোমালোকে এতিয়া প্ৰশ্ন কাগজখন চোৱাচোন ফ্ৰেম 3 4 আৰু 5 আমি আলোচনা কৰিম প্ৰতিটো ফ্ৰেমতে তিনিটা ওয়ার্ড দিয়া আছে তিনিটা ওয়ার্ডস আৰু দুটা কৈ সেন্টেন্স দিয়া আছে আমি এইকিটা কেনে কৈ নপহিম চাওঁহা প্ৰথমতে চোৱা 3 নম্বৰ ফ্ৰেম 3 ওয়ার্ড দিয়া আছে ফিস সুইম হুয়েলস আৰু সেন্টেন্স দিয়া আছে He is very busy. This room is dirty. ঠিক আছে? আকোসুয়া কি দিয়া আছে? Fish, swim, whales. মই অসমীয়া অর্থটো কৈ দিছো। Fish মানে মাছ। Swim, swim মানে হাতুরা। Whales, whales মানে হৈছে তিমি মাছ। ঠিক আছে? ঠিক এধনে সেন্টেন্স কিটা সুয়া। সেন্টেন্স কিটা দিয়া আছে হি ইজ ভেরি বিজি তেখেত বহুত ব্যস্ত দিস রুম ইজ ডার্টি এই রুমটো লেটেরা হৈ আছে বা এই রুমটো লেটেরা ঠিক আছে ঠিক হে ধনে 4 নম্বৰ ফ্ৰেমটো চোৱাচোন ওয়ার্ড দিয়া আছে বোট সানি এনিমেলস আৰু সেন্টেন্স দিয়া আছে He loves to play. Shut the door. ঠিক আছে? আকৌ সোৱা মই আকৌ পঢ়ি দিছো ফোন নম্বৰ ফ্ৰেমটো বোট সানি এনিমেল আৰু সেন্টেন্স দি আছে হি লাভস টু প্লে শাট দ্য ডোর ঠিক আছে মই এতিয়া 4 নম্বৰ ফ্ৰেমটো অসমীয়া অৰ্থটো কৈ দিছো বোট বোট মানে নাও নেক্সট সানি সানি মানে হৈছে ৰোড ঘাই এনিমেল এনিমেল মানে হৈছে জীৱ জন্তু নেক্সট এতিয়া চোৱা সেন্টেন্স কিটা হি লাভস টু প্লে হি বা তেওঁ খেলি ভাল পায় শাট দ্য ডোৰ দৰ্জাখন বা দুৱাৰখন বন্ধ কৰি দিয়া ঠিক আছে নেক্সট আকৌ চোৱাচোন ফ্ৰেম 5 টু তাত কি দিয়া আছে ৱৰ্ড কিটা স্ট্ৰীট মিডিল ফাৰ্মাৰ আকৌ চোৱা ষ্ট্ৰীট ষ্ট্ৰীট মানে হৈছে কি বাৰু সৰু আলিবাট ঠিক আছে মিডিল মিডিল মানে মাজমজিয়াত বা মাজত ফাৰ্মাৰ ফাৰ্মাৰ মানে খেতিয়ক যি খেতি কৰে হয়নে নহয় এতিয়া চোৱাচোন আকৌ চেণ্টেন্সকেইটা She is my grandmother. তেখেত মোৰ আইতা. Children eat mangoes. ল'ৰা ছোৱালীবিলাকে আম খায়। ঠিক আছে? আকৌ মই পঢ়ি দিছোঁ ফ্ৰেম 5 টু ষ্ট্ৰীট মিডিল ফাৰ্মাৰ আৰু সেন্টেন্স কিটা চোৱা She is my grandmother. Children eat mangoes. ঠিক আছে? মই আকৌ এবাৰ ফ্ৰেম 3 পৰা পঢ়ি দিছোঁ চাই যোৱাচোন তোমালোকে ফিচ চুইম হুৱেলছ হি ইজ ভেৰি বিজি দিছ ৰুম ইজ ডাৰ্টি 4 ফ্ৰেমটো চোৱা বোট চানি এনিমেল হি লাভছ টু প্লে শ্বাট দ্য ডোৰ নেক্সট ফ্ৰেম 5টো চোৱা ষ্ট্ৰীট মিডিল ফাৰ্মাৰ
He is my grandmother. Children eat mangoes. ঠিক আছে, এনেধৰণে তোমালোকে পঢ়িবা। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবা, যাতে গুণোৎসৱত সিহঁতেও এইবোৰ পঢ়ি ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হয়। ঠিক আছে, তেতিয়াহ'লে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ইয়াৰ পিছত পুনৰ গণিতৰ আহিব, অসমীয়াৰো কেনেকৈ আমি পঠন কৰিব লাগে, সেই সকলোবোৰ ভিডিঅ' আহিব। সদায় ভিডিঅ'বিলাক পাই থাকিবলৈ তোমালোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু অল বটনটোত টিপি নটিফিকেশ্যনটো অল কৰি ল'বা। তেতিয়াহ'লে আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।